হাই, কি খবৰ আপোনালোকৰ? আৰু এয়া কিছুদিনৰ বিৰতিৰ পিছত এপলেন্স ব্লগৰ হৈ পেলাই আকৌ আমি আপোনালোকৰ আগত। আৰু আজি আচল কথাটো হ'ল কি, আমি এতিয়া এপলিন আৰু মই শিৱসাগৰলৈ বুলি ওলাইছোঁ নাজিৰাৰ পৰা। শিৱসাগৰত এখন আছে ৰাইডাৰ্ছ মিট আমাৰ। তো আচল কথাটো হ'ল কি যে আমি 5 ডিচেম্বৰত আমি শিৱসাগৰৰ পৰা টাৱাঙলৈ বুলি ৰাইড এটা প্লেন কৰা হৈছে। আৰু সেইটো ৰাইডত আপোনাৰ গুৱাহাটীৰ পৰাও কেইজনমান ৰাইডাৰ আহিব, যোৰহাটৰ পৰা জইন কৰিব, আৰু ইয়াৰ শিৱসাগৰৰ পৰাতো আমি আছোৱেই। তো এনেকৈ কৰি 15জনমান ৰাইডাৰ হ'ব। তো আজি তাৰে এখন সৰু গেট টুগেডাৰ মিটিং কাম গেট টুগেডাৰ আছে এপলিন আৰু মই। এয়া ওলাই মইতো ৰেডি, এপলিন ৰেডি হৈ আছে আৰু আমাৰ ৰাইডাৰ এজন আহি আছে গাড়ী লৈ পেলাই। তেওঁৰ লগতে আমি শিৱসাগৰলৈ যাম আৰু তাত নিশ্চয় আজি ভালেই লাগিব। চ' গোটেই প্লেনিংটো কৰিম কেনেকৈ যাম, আৰু এই ট্ৰিপটো আপোনালোকে চাবলৈ নাপাহৰিব, আপোনালোক সকলোৱে যেন চায় টাৱাঙলৈ বুলি। আৰু যিহেতু টাৱাঙত এতিয়া টেম্পাৰেচাৰ মাইনাছত গৈ আছে, নিশ্চয় বহুত এক্সাইটিং হ'ব। তাৰ বাবে আমি বহুতখিনি প্ৰিপেৰেশ্যনো কৰিবলগীয়া হৈছে, যেনে ধৰক আমাৰ তাত স্ন'ত বাইক কেইখন চলাবৰ বাবে আমি চেইনৰ প্লেন কৰিছোঁ, চেইন লগাই পেলাই আৰু যাতে শ্লিপ নকৰে তেনেকৈ আমি কিছুমান প্লেন কৰিছোঁ। চ' ট্ৰিপটো নিশ্চয় বহুত এক্সাইটিং হ'ব আৰু আপোনালোকে চাব আগত কি কি। ৱাও, বেলেগ ধুনীয়া লাগিছে আজি কম্বিনেশ্যন। এইটো কি অসমীয়া, তাৰপিছত তলত নাগা, এইফালে আও নাগা, আও আৰু ডিঙিটো নাগা। মজা লাগিছে, বঢ়িয়া। বেগৰ কালাৰ ৰেডি আৰু আহা, এইটো হিৰো এটা আহিছে। আজা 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 আজা, এয়া আহি গল। আহা যাবা ন, আমি পাৰ্টি কৰিবলৈ যাম। ব'লা, শান্তনুৰ ঘৰত লেলে গিটাৰিষ্ট, আৰু সকলোৱে শান্তনুক থেংকছ ইমান ধুনীয়া এটা গেট টুগেডাৰ কৰাৰ বাবে। আৰু এইকেইজন আমাৰ গোটেই ৰাইডাৰসকল ইয়াত ৰেডি। চ' 5 ডিচেম্বৰৰ কাৰণে প্ৰিপেৰেশ্যন, নহয় জানো? ইয়েছ, আজিৰ পৰাই আমি ৰেডি। এপলিনে ভূতৰ কাহিনী এটা শুনি পেলাই এতিয়া মানে ওলাবলৈ ভয় কৰিছে ৰাতি 1টা বজাত। এইফালে কি কি প্ৰিপেৰেশ্যন চলিছে, এইটো মটন, ৱাও, আৰু এইফালে এইফালে ফিছ ফ্ৰাই, এইফালে চিকেন, ক্যা বাত হে, ৱাও, ব্ৰেকফাষ্ট ৰেডি, ক্যা হুৱা, কি কি বনাইছা? ৰুটি, আৰু এইফালে আলু ভাজি, বঢ়িয়া, ঠিক আছে। চাহটো এইকেইদিন তুমি বনাই আছা, আজি মই বনাম বাৰু। চাহ বনাই মই ভালে পাওঁ আৰু ভাল চাহ বনাওঁ মই ভাবোঁ। তো এয়া এপলিন আৰু মই ব্ৰেকফাষ্ট লৈ বহোঁ। এপলিন, আমাৰ এই টাৱাং ৰাইডটো আটাইতকৈ ইণ্টাৰেষ্টিং মুমেণ্ট কোনটো হ'ব জানা? যেতিয়া আমি চেলা টানেলেদি নগৈ পেলাই চেলা পাছ হৈ পেলাই যাম, তাততো পুৰা এতিয়া স্ন'ফল হৈ আছে, বৰফে ঢাকি থৈছে। তো তাত আমি বাইকৰ চকাত চেইন লগাব লাগিব, তো সেই চেইন লগাই সেই মুমেণ্টটো সঁচাকৈ বহুত এডভেঞ্চাৰাছ আছে। আই এম ৱেটিং ফৰ দেট মুমেণ্ট, মজা লাগিব।